কেবাটাও পথৰ দুৰাৱস্থাই উদাঙলে কমলপুৰ সমষ্টিৰ উন্নয়নৰ ফপলাস্বৰূপ। আধাৰশিলাতে সীমাবদ্ধ হৈ ৰল কেবাটাও পথৰ নিৰ্মাণ কাৰ্য। কামৰূপ জিলাৰ কমলপুৰ সমষ্টিৰ বিধায়ক দিগন্ত কলিতাই চাৰি মাহ পূৰ্বে সমষ্টিটোৰ অন্তৰ্গত ভিন্ন প্ৰান্তত কেইবাটাও পথৰ আধাৰশিলা স্থাপন কৰিছিল, যদিও আধাৰশিলাতে সীমাবদ্ধ হৈ থাকিল উক্ত পথকেইটা। উল্লেখযোগ্য যে লোক নিৰ্মাণ বিভাগৰ অন্তৰ্গত মুখ্যমন্ত্ৰীৰ পকী পথ নৱীকৰণ আঁচনিৰ অধীনত MMPNA 2022-23 বৰ্ষৰ শীতনত বাইহাটা চাৰিআলিৰ গুৰেশ্বৰ পথৰ সংযোগী বিহদিয়া চকৰ পৰা হালেদল শলমাৰিলৈ যোৱা পথটোৰ অৱস্থাও অতি পয়া লগা। দীৰ্ঘদিন ধৰি উক্ত পথটো জৰাজীৰ্ণ হৈ থকাৰ ফলত এজাক বৰষুণতে কৃত্ৰিম বানৰ সৃষ্টি হৈছে। একেদৰে মুখ্যমন্ত্ৰীৰ পকী পথ নিৰ্মাণৰ আঁচনিৰ অধীনত ধূপৰ তল তোলামাটিৰ পথৰ পৰা লোচলৈ যোৱা পথৰ আধাৰশিলা বিগত চাৰি মাহ পূৰ্বে বিধায়কগৰাকীয়ে স্থাপন কৰিছিল, যদিও আধাৰশিলাতে সীমাবদ্ধ হৈ ৰল উক্ত পথটিও। ইপিনে কমলপুৰ সমষ্টিৰ উন্নয়ন সন্দৰ্ভত বিধায়ক দিগন্ত কলিতাক তীব্ৰ সমালোচনা কৰে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ ৰাজ্যিক সম্পাদক বিদ্যুৎ শইকীয়াই। আজি আমি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ এটা সজাতি দল, আমাৰ সংগঠনৰ প্ৰতিষ্ঠাকালৰ পৰা জড়িত আমাৰ আদৰ্শ আৰু প্ৰেৰণাৰ প্ৰতীক এই কমলপুৰ সমষ্টিৰ অন্তৰ্গত বিডিআৰ হাসিৰাম দেউতাৰ খবৰ ল'বলৈ আহিছিলোঁ। তেওঁৰ স্বাস্থ্যৰ খবৰ ল'বলৈ আহোঁতে আমাৰ এটা কথা দেখি মানে চকু কপালত উঠিছে। আমি কেতিয়াও ভবা নাছিলোঁ যে আটাইতকৈ ষ্টাইলিষ্ট বিধায়ক বুলি কয়, আটাইতকৈ স্মাৰ্ট বুলি কয়, মানে নিজৰ শৰীৰটোত যেন একেবাৰে ধূলি এটাও পৰিবলৈ নিদিব এনেকুৱা, আৰু আটাইতকৈ ডাঙৰ কথা যে মুখ্যমন্ত্ৰীৰ একেবাৰে একান্ত বাধ্য স্থাৱক। বিধানসভাত কোনোবাই যদি মুখ্যমন্ত্ৰীক সামান্য কিবা এটাও মানে সমালোচনা কৰে, একদম টিটকৈ জাপ মাৰি উঠা মানুহজন দিগন্ত কলিতা ডাঙৰীয়া। গতিকে এই দিগন্ত কলিতা ডাঙৰীয়াৰ ইমান, তেওঁৰ স্বাস্থ্যটো যিমান ধুনীয়া, যিমান ষ্টাইলত থাকে, যেনেকুৱা দামী কাপোৰ কানি পিন্ধে, কিন্তু তাৰ সমান সিমানেই লেতেৰা তেওঁ ৰাস্তা পদূলি গোটেই সমষ্টিটোৰ উন্নয়ন। আমি হাসিৰাম দেউতাৰ ঘৰলৈ আহোঁতে বাইহাটা চাৰিআলিৰ পৰা গুৰেশ্বৰ সংযোগী যিটো মানে বিহদিয়াৰ পৰা শলমাৰীৰ যিটো পথ, এই পথটো মই পথ বেয়া পথ মই অসমৰ বিভিন্ন জেগাত সাংগঠনিক কামত ঘূৰি থাকোঁতে বহু বেয়া পথ দেখিছোঁ, কিন্তু ইমান বেয়া পথ, এই গাত গাত মানে একদম চৰকাৰী এটা অমৃত সৰোবৰ নিচিনা, আকৌ দুফুট গৈ আকৌ এটা গাত, আকৌ এটা অমৃত সৰোবৰ, মানে ৰাস্তাত পুখুৰী পুখুৰী পুখুৰী। আমাৰ সৰু গাড়ীখন, অল্ট' গাড়ীখন মানে আমি আহিব পৰা নাই, নামি নামি দিছোঁ। তো দেখি এনেকুৱা লাগিছে যেন ইমান মুখখনটো আমাৰ গাঁৱলীয়া ভাষাত জুই দিলেও নুপুৰে বুলি কয়, দিগন্ত কলিতা ডাঙৰীয়াৰ যিখন মুখ, এই মুখখন জুই দিলেও নুপুৰা মুখ, মানে তেওঁৰ উৎপাতত বিধানসভাত বেলেগ মানুহ থাকিব নোৱাৰে, ইমান চিঞৰে। মানুহক কোনোবাই মুখ্যমন্ত্ৰী কিবা এটা কৰিলেই মানে একদম জাপ মাৰি আক্ৰমণ কৰে, কিন্তু তেনেকুৱা এগৰাকী দক্ষ, তেনেকুৱা এগৰাকী তথাকথিত স্মাৰ্ট, তেনেকুৱা এগৰাকী তথাকথিত দক্ষ বিধায়কৰ সমষ্টিত আচলতে এনেকুৱা আলি এটাও থাকিবই নালাগিছিল। তেওঁৰ সমষ্টিৰ আলিবিলাক একদম চকচকীয়া হ'ব লাগিছিল, আমি যে গাঁৱত কওঁ ফু মাৰি ভাত খাব পৰা হ'ব লাগিছিল। গতিকে এই বিধায়কগৰাকী যে যিমান লম্ফজম্ফ, তাৰ বিপৰীতে আচলতে কিমান দক্ষ। বাইহাটা চাৰিআলিৰ পৰা সৌৰভ দাসৰ ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ, অসম।